morning, my dear students. আশা কৰো তোমালোক ভালে আছা, চিনি পাইছা নাই বাৰু কোন বাৰু মনত পৰিছা নাই তোমালোকৰ আমাক কোন মনত পৰিছে গম পোৱা তোমালোকলৈ ভালকে আছা নাই তোমালোক মাহঁতৰ কথা শুনিছা নাই ভালকে থাকিবা মাহঁতৰ কথা শুনিবা শাক পাচলি খাবা তাৰপিছত পানী খাবা ফল মূল খাবা খেলিবা পঢ়িবা টিভি চাবা পঢ়াটো এৰি নিদিবা পঢ়িছা নাই তোমালোকে পঢ়িছা বুলি ভাবিছোঁ ভালকে আছা ৰ'দলৈ নোলাবা গৰম পৰিছে ৰাস্তালৈ নোলাবা চোতাললৈ নোলাবা ঘৰৰ ভিতৰতে থাকিবা মাহঁতক দিগদাৰ নকৰিবা মাহঁতৰ কথা শুনিবা ভালকে থাকিবা আমি আছিল মই আছিল তোমালোকক 1-2 কিতাপ 20-লৈকে শিকাম মনত পৰিছেনে আগতে মন্টু ছাৰে শিকাইছিলে যে মন্টু ছাৰে শিকাইছিলে আকৌ আমি আজি ৰিপিট কৰিম তোমালোকে সদায় গাই থাকিবা ৰাতিপুৱা গধূলি আবেলি দুপৰীয়া তেতিয়া তোমালোকৰ মনলৈ যাব ভালকৈ ঘৰতে পঢ়িব লাগিব দেই আমি কিবা কিবি ফোনত দি থাকিম তোমালোকে চাবা মন দি শুনিবা তুমি ভালকৈ পঢ়িবা তাকে পঢ়িবা মোৰ লগে লগে গাবা মই এতিয়া তোমালোকক 1-20 ঠিক আছে চোৱাচোন বোৰ্ডখনলৈ বোৰ্ডত মই লিখি লিখি শিকাম দেই
বছর মনে পড়িলে নাই ফাগ বছর আমার কি সংখ্যা আছিল সিক্স মনে পড়িছে নে এটু সিক্স হয় না সিক্স হয় না তারপর তোমালোকে এনেকে ঘর বনাই দিবলে কব আমার মায়ে ঘর বনাই দিব এনেকে পাঁচশোর পাঁচশোর মানকে এনেকে বনাই দিব মামটো কবা ঘর বনাই দিব এনেকে ঘর বনাই দিব তারপর আহিলে সিক্স সিক্সটো আমি এনেকে লিখা সিক্স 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 এনেকে যদি তোমালোকে লিখি থাকা তেতিয়া মনত ৰৈ যাব বুজি পালা সিক্স তাৰপাছত আহিলে আমাৰ সিক্সৰ পাছত কি বাৰু মনত পৰিছেনে সিক্সৰ পাছত আমাৰ ছেভেন ছেভেন হয়নে ছেভেনটো আমি এনেকে লিখা ছেভেন এনেকে দি এনেকে এনেকে দি এনেকে হয়নে বাৰু ছেভেন এনেকে বুজি পাইছা তাৰপাছত আমাৰ ছেভেনৰ পাছত সিক্স ছেভেন ইয়াত কি হ'ব এইট মনত পৰিছেনে এইট তাৰপাছত এইটটো আমি এনেকে লিখিব লাগিব এনেকে এনেকে দি এনেকে লিখিব লাগিব বেয়া হৈছে বেয়া হ'লে তোমালোকে মচি পেলাবা আকৌ ধুনীয়াকে লিখিবা দে এনেকে কৈছেনে এইটো আমাৰ এইট বুলি কয় এইট তাৰপাছত আহিলে আমাৰ নাইন নাইনটো দেখিছানে ছিক্সটোৰ নিচিনা উল্টা হয়নে ছিক্সটোৰ নিচিনা হয়নে উল্টা হয়নে এনেকুৱা হয়নে বাৰু ছিক্সটো এনেকুৱা নাইনটো এনেকুৱা একেই হয়নে বাৰু উল্টা হয় নাই এইটো ছিক্স এইটো নাইন নাইনটো আমি ইয়াত লিখিবা নাইন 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 কৰিলে হ'ল নাইনৰ পাছত আমাৰ কি হ'ব মনত পৰিছেনে বাৰু নাইনৰ পাছত কি হ'ব কোৱাচোন নাইনৰ পাছত আমাৰ কি হ'ব টেন ওৱান জিৰ' হয়নে ওৱান এটা দিব লাগিব তাৰপিছত এইটো আমাক কি বুলি ক'ব জিৰ' মন্টু ছাৰে কি কোৱা মনত পৰিছেনে ওৱান জিৰ' টেন ওৱান জিৰ' টেন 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 টেনটোত দুটা আখৰ দিব লাগিব দুটা ডিজিট হয় টেনটোত এতিয়া বললে মনত পৰিলে এনেকৈ এনেকৈ তোমালোকে ঘৰ বনাই লৈ পেলাই এনেকৈ এনেকৈ লিখিবা মাহঁতক সহায় লৈ পেলাই মাহঁতে আঁকি দিবলৈ বা এনেকৈ ঘৰ বনাবলৈ লিখিবা তোমালোকে এনেকৈ লিখি থাকিবা একদম পাৰি যাবাগৈ মনত লৈ যাব হ'ব ঠিক আছে তাৰপাছত চাবাচোন আমাৰ ওৱান মানে কি বাৰু ওৱান মানে আমাৰ এটা গম পাইছা নাই ওৱান মানে এটা মানে ধৰা এটা ফুল এটা আম এখন এডাল পেঞ্চিল এখন কিতাপ এটা ডাষ্টাৰ এটা পেন এখন হাত ওৱান মানে ওৱান ওৱান মানে এটা টু টু বুলি ক'লে আমাৰ দুটা দুটা হ'ব একে বস্তু দুটা মানে ধৰা ওৱানটো আমি এটা আম সেইটো আম হয়নে বাৰু আম হৈছে নাই আম খাইছা নাই তোমালোকে এইটো আম হয় নাই এটা আম তাৰপাছত টু মানে কি বাৰু টু মানে দুটা দুটা হ'ব ধৰা দুপাহ ফুল এনেকে ফুল আঁকিবা এনেকে দুপাহ ফুল ফুলটাটো মানে দুপাহ ফুল এখন চকী এখন কিতাপ দুডাল পেঞ্চিল বুজি পাইছানে দুপাহ ফুল হয়নে হৈছেনে বাৰু ফুলকেইপাহ এনেকে ফুলকেইপাহ হৈছেনে বাৰু চোৱাচোন ধুনীয়া হৈছেনে ফুলকেইপাহ হৈছে নাই ধুনীয়া হৈছে নে বা ফুল তাৰপাছত আহিলে আমাৰ ট্ৰি
3 মানে হল 3টা 3টা 3 মানে হল 3টা 3টা আমি 3 কোন কিতাব 3 কোন চকি 3টা পেন 3টা পেন্সিল এটু 3 বিভাগ আমারা আপেল আপিনে আপেল হইছেলে Yeah.